নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল নবোদয় অনলাইনত ফৰ্মখন তোমালোকে কেনেকৈ পূৰাবা হাউ টু ফিল এপ্লিকেশ্যন ফৰ্ম নবোদয় অনলাইন ইয়াতে যিখন এপ্লিকেশ্যন ফৰ্ম দিছে যিখন স্কুলৰ হেডমাষ্টৰে চিল চহী মাৰে সেই ফৰ্মখন তোমালোকেনো কেনেকৈ পূৰাবা আৰু মই ফুল ভিডিঅ' বনাই থোৱা আছে ইউটিউবত ইয়াতে স্ক্ৰী স্ক্ৰীণত তোমালোকে দেখা পাইছা নবোদয় অনলাইনটো কেনেকৈ কৰে মই সম্পূৰ্ণ ভিডিঅ' বনাই থোৱা আছে মোৰ চেনেলটো ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে চেক কৰিবা মই ধুনীয়াকৈ বুজাই থোৱা আছে অনলাইনটোনো কেনেকৈ কৰে এতিয়া মোৰ কমেণ্ট আহিছিলে ইয়াতে এটা কমেণ্ট আহিছিলে যেন হেডমাষ্টৰ ফৰ্মখন কেনেকৈ ফিল কৰে জনাব তেখেতৰ কমেণ্টটো মই চালোঁ আৰু ফৰ্মখনো কেনেকৈ পূৰাই আপোনালোকৰ সুবিধাৰ অৰ্থে মই ভিডিঅ'টো বনাইছোঁ ঠিক আছে তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ নবোদয় বিদ্যালয়ৰ ফৰ্মখন কেনেকৈ পূৰাব হাউ টু ফিল এপ্লিকেশ্যন ফৰ্ম নবোদয় বিদ্যালয় প্ৰথমতে আপোনালোকে ইয়াতে ক্লিক কৰিব মোৰ ভিডিঅ'টো ড্ৰেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে আপোনালোকে চালে গম পাব ভিডিঅ'টোত ভিডিঅ'টোত মই ড্ৰেছক্ৰিপশ্যনত দিয়া দিব ইয়াতে ড্ৰেছক্ৰিপশ্যনত যাব ইয়াতে লিংক আছে ফৰ্মেট অফ ষ্টাডি চাৰ্টিফিকেট টু বি আপলোডেড ইয়াতে যিটো লিংক দিয়া আছে এই লিংকটোত ক্লিক কৰিলে আপোনালোকে ফৰ্মখন ডাউনলোড কৰিব পাৰিব এনেকৈ ডাউনলোড অপচনটো আহি চাই ডাউনলোডিং বুলি আহি যাব এনেকৈ আপোনালোকে টিপি ডাউনলোডিং আপোনালোকৰ ফাইল মেনেজাৰ ডাউনলোডিং হৈ যাব মই যিহেতু ডাউনলোড কৰি থোৱা আছে সেইবাবে মই ডাইৰেক্ট ফৰ্মখন দেখাইছোঁ ফৰ্মখন দেখুৱাৰ পাছত কেনেকৈনো পূৰাই মই এতিয়া দেখাইছোঁ ভিডিঅ'টো ইয়াতে লিখা আছে প্ৰথমটো লিখা আছে চাৰ্টিফাইড ইয়াতে লিখা আছে চাৰ্টিফাইড ডেট ইয়াতে লিখা আছে চাৰ্টিফাইড ডেট ইয়াতে লিখা হৈছে চাৰ্টিফাইড ডেট দ্য ইনফৰ্মেশ্যন গিভেন বিল' আৰ কাৰেক ইন ৰেচপেক্টেড ইয়াতে কি ইয়াতে লিখিবা ষ্টুডেণ্টৰ নামটো লিখিব লাগিব ঠিক আছে ইয়াতে লিখিব লাগিব ষ্টুডেণ্টৰ নাম ঠিক আছে চাৰ্টিফাইড ডেট দ্য ইনফৰমেশ্যন গিভেন বিল' আৰ কাৰেক ইন ৰেচপেক্টেড অৱ ইয়াতে ষ্টুডেণ্টৰ নামটো লিখিব লাগিব আৰু ইয়াতে দিছে নেম অফ ষ্টুডেণ্ট নেম অফ ষ্টুডেণ্ট হু ইজ ষ্টাৰ্টিং ক্লাছ এইট ইয়াতে লিখিব লাগিব স্কুলখনৰ নেমটো লিখিব লাগিব ইয়াতে যিটো এই আঠডাল দিছোঁ ইয়াতে লিখিব লাগিব স্কুল স্কুলখনৰ নামটো ইয়াতে তোমালোকে লিখিব লাগিব ঠিক আছে তাৰপাছত আহিলে ইয়াতে দিছে নেম অফ স্কুল এণ্ড ইণ্টাৰেষ্টেড টু এপ্লাই ফৰ জৱাহৰলাল নৱোদয় বিদ্যালয় চিলেকশ্যন টেষ্ট দুহেজাৰ পঁচিছ ইয়াতে তাৰ তলতে লিখা আছে এই ওপৰতে নেমটো লিখিব লাগিব ঠিক আছে স্কুলখনৰ নামটো ইয়াতে লিখা আছে নেম অফ কেণ্ডিডেট ইন ব্লক লেটাৰ কেপিটেল লেটাৰত তোমালোকৰ কেণ্ডিডেটৰ নামটো ইয়াতে লিখিব লাগিব ইয়াতে লিখা হৈছে ফাদাৰ্চ নেম ইন ব্লক লেটাৰ ফাডাৰ্ছ নেম ইয়াতে দেউতাৰ নামটো কেপিটেল লেটাৰ লিখি দিবা ইয়াতে মাডাৰ্ছ নেম ইন ব্লক লেটাৰ ইয়াতে মাৰ নামটো কেপিটেল লেটাৰত লিখি দিবা ঠিক আছে এইখিনি লিখাৰ পাছত তোমালোকে তললৈ যাবা ইয়াতে লিখা হৈছে নেম অফ গাৰ্জেন এণ্ড ৰিলেশ্যনশ্বিপ ইফ এনি এইটো নিদিলেও হ'ব এইটো তোমালোকে নোপুৰালেও হ'ব পুৰাব নালাগে তাৰপিছত ইয়াতে লিখা আছে ডেট অফ বাৰ্থ ডেট অফ বাৰ্থ ইয়াতে ডে'টো দিবা তোমালোকৰ ডে' দিবা ইয়াতে মান্থ দিবা ইয়াতে ইয়েৰ দিবা এক্সাম্পল হিচাপে তোমালোকক মই দেখাই দিছোঁ একজাম্পল এইটো মোৰ বিছ বোলে দহ দুহেজাৰ পোন্ধৰ দুহেজাৰ পোন্ধৰ চৰি দুহেজাৰ পোন্ধৰ এনেকৈ তোমালোকে ফৰ্মেটৰ লিখি দিবা বিছ দহ দুহেজাৰ পোন্ধৰ ফৰ্মেটৰ লিখিবা ইয়াতে ছাইডত লিখা আছে ইন ৱৰ্ডছ ইয়াতে ৱৰ্ডছত লিখি দিবা অৰ্থ কেনে লিখিবা বোলে তোমাৰ নামটো হৈছে ফিফটিন ফিফটিন বোলে জানুৱাৰী এক হ'লে জানুৱাৰী বোলে ফিফটিন জানুৱাৰী জানুৱাৰী দুহেজাৰ বোলে চৈধ্য এক্সাম্পল তেনেকৈ লিখি দিবা ঠিক আছে ইয়াতে লিখিব লাগিব জেণ্ডাৰটো ইয়াতে জেণ্ডাৰটো বয় হয়নে গাৰ্ল হয় ইয়াতে লিখি দিবা তোমালোকৰ জেণ্ডাৰটো আৰু ইয়াতে ছাইডতে লিখা আছে কাষ্টটো লিখা আছে ইয়াতে কাষ্টটো লিখা আছে কাষ্টটো তোমালোকৰ জেনেৰেল হয়নে অ' বি চি হয়নে এছ চি হয়নে এছ টি হয় ইয়াতে তোমালোকে টিক মাৰি দিবা যিটো কাষ্ট হয় তোমালোকে এনেকৈ ৰাইট চিণ্ডাল মাৰি দিবা ইয়াতে লিখা আছে নেচাৰ অফ ডিচিবিলিটি নেচাৰ অফ ডিচিবিলিটি ইফ এনি ফিজিকেলি ভিজুৱেলি হিয়াৰিং এইবিলাক একো দিব নালাগে যদি তোমালোকে ডিচিবিলিটি যদি হয় তেনেহ'লে তোমালোকে ডিচিবিলিটি ফিল কৰিব লাগিব যদি নহয় তেনেহ'লে তোমালোকে ফিল কৰিব নালাগে ইয়াতে লিখি লিখা আছে আধাৰ নাম্বাৰ অফ কেণ্ডিডেট ইয়াতে আধাৰ নাম্বাৰটোৰ কেণ্ডিডেটৰ তোমালোকৰ আধাৰ নাম্বাৰটো ইয়াতে ফিল কৰি দিবা ঠিক আছে তাৰপাছত ইয়াতে আহিলে পেন নাম্বাৰ এই পেন নাম্বাৰটো কি পেন নাম্বাৰ অফ এটা কেণ্ডিডেট এই পেন নাম্বাৰটো কি পেন নাম্বাৰটো হৈছে ষ্টুডেণ্টৰ পাৰমানেণ্ট এডুকেশ্যন নাম্বাৰ এইটো স্কুলত থাকে স্কুলৰ বাইদেউহঁতক ছাৰ বাইদেউহঁতক খবৰ কৰিলে তোমালোকৰ পেন নাম্বাৰটো ছাৰ বাইদেউহঁতে উলিয়াই দিবা ইয়াতে ফিল কৰি দিবা ইয়াতে এড্ৰেছটো দিছে এড্ৰেছটো তোমালোকৰ গাঁওখনৰ নাম লিখি দিবা ইয়াতে মোবাইল উঠিছে ইয়াতে মোবাইল নাম্বাৰটো তোমালোকে লিখি দিবা ইয়াতে ইমেইলটো দিলেও দিবা নিদিলেও নাই তোমালোকৰ যদি আছে দিবা নি নাথাকিলে নালাগে দিব তাৰপাছত ইয়াতে লিখা আছে আইডেণ্টিফিকেশ্যন মাৰ্ক অফ কেণ্ডিডেট যদি নাই এন এ বুলি দিবা ঠিক আছে এন এ বুলি দিবা যদি আছে কিবা দিব পাৰা মুখত তিল থাকিলে ওৱান মল অ'ন ফেজ তেনেকৈ লিখিব পাৰা তাৰপিছত এনুৱেল ইনকামটো দিব লাগিব ইয়াতে দিছে এনুৱেল ইনকম ইনকমটো কিমান তোমালোকে দিব পাৰা সত্তৰ হাজাৰ ষাঠি হাজাৰ তোমালোকে যিমান দিব বিচাৰা সিমান দিব পাৰা দেই এনুৱেল ইনকমটো যিমান হয় তোমালোকৰ ইয়াতে দিছে নেচনেলিটি ইয়াতে নেশ্যনেলিটিটো কি হয় আমাৰ নেচন নেশ্যনেলিটিটো হৈছে ইণ্ডিয়ান ঠিক আছে ইণ্ডিয়ান বুলি লিখি দিবা আই এন ডি আই এন ইণ্ডিয়ান বুলি লিখি দিবা ইয়াতে ৰিলিজিয়নটো দিছে ৰিলিজনটো দিছে ৰিলিজিয়ন তোমালোকৰ কি হয় আমাৰতো হিন্দু হয় তোমালোকে হিন্দু বুলি এনেকৈ লিখি দিব পাৰা ঠিক আছে ইয়াতে মিডিয়াম অফ এক্সামিনেশ্যন ইয়াতে আহিলে মিডিয়াম অফ এক্সামিনেশ্যন মিডিয়াম অফ এক্সামিনেশ্যনটো সুধিছে কি লিখিবা মিডিয়াম অফ এক্সামিনেশ্যনটো ইয়াতে লিখিবা আছামিছ কোনোবাই আছামিছত দিব বিচাৰিলে আছামিছত লিখিব পাৰে হিন্দী বড়ো বেংগলীজত দিব বিচাৰে তেওঁলোকে লিখিব পাৰে ইয়াতে আহিলে পাৰ্টিকুলাৰ্ছ ইয়াতে আহি গ'ল নেম অফ দ্য স্কুল আই চিটুৱেটেড ক্লাছ ফ'ৰ এণ্ড ফাইভ ষ্টাডিং ইন ভিলেজ প্লেচ ইয়াতে তুমি ক্লাছ থ্ৰীট ক্লাছ থ্ৰীত কোনখন স্কুলত পঢ়িছিলা স্কুলখনৰ নামটো লিখিব কৈছে বোলে তুমি বোলে পঢ়িছিলা আমুক স্কুলত এল পি স্কুল এইটো লিখি দিবা স্কুলখনৰ নামটো লিখিবা ক্লাছ ফ'ৰটো তুমি কোনখন স্কুলত পঢ়িছিলা একেখন স্কুলৰ নাম লিখি দিবা যিখন স্কুল হয় সেইখন স্কুলৰ নাম দিবা ফাইভতো সেইখন স্কুলখনেৰে নাম দি দিবা ঠিক আছে স্কুলখনৰ নাম দিব লাগিব ইয়াতে আৰু আৰু ইয়াতে সুধিছে বিষ হৈ গ'ল চৰি আৰু ইয়াতে সুধিছে আকৌ সুধিছে স্কুল লোকেশ্যন স্কুল লোকেশ্যনটো সুধিছে ৰুৰেল হয়নে আৰবান হয় সেইটো সুধিছে তোমালোকে ইয়াতে ৰুৰেল বুলি দিব পাৰা যদি গাঁৱলীয়া হয় তেতিয়াহ'লে গাঁৱলীয়া দিবা ৰুৰেল ইয়াতো ৰুৰেল লিখিবা আৰু এইখনতো ইয়াতো আৰু তোমালোকে ৰুৰেল বুলি লিখি দিবা ঠিক আছে তাৰপাছত ইয়াতে আহি গ'ল মান্থ এণ্ড ইয়েৰ ইয়াতে আহি গ'ল মান্থ এণ্ড ইয়েৰ অফ জইনিং ইয়াতে প্ৰথমতে ক্লাছ ওৱানটো দিবা এপ্ৰিল এ পি আৰ আই এল এপ্ৰিল দুহেজাৰ বাইছ লিখিবা ঠিক আছে এপ্ৰিল দুহেজাৰ বাইছ তাৰপাছত এই ফ'ৰটো লিখিবা এপ্ৰিল দুহেজাৰ তেইছ লিখিবা দুহেজাৰ তেইছ লিখিবা ঠিক আছে তাৰপাছত এই ফাইভটো লিখিবা এ পি আৰ আই এপ্ৰিল দুহেজাৰ চৌবিছ এইটো এপ্ৰিল দুহেজাৰ চৌবিছ হৈ গ'ল তাৰপাছত ইয়াতে সুধিছে মান্থ এণ্ড ইয়েৰ অফ পাছিং তোমালোকে কেতিয়া পাছ কৰিছিলা ইয়াতে এই লাইনটো লিখিবা মাৰ্চ এম এ আৰ চি মাৰ্চ দুহেজাৰ তেইছ দুহেজাৰ তেইছ লিখিবা ঠিক আছে এইটো দুহেজাৰ তেইছ লিখিবা তাৰপাছত এই ফাপৰ ঘৰটো লিখিবা মাৰ্চ দুহেজাৰ চৌবিছ লিখিবা চৌবিছ লিখিবা এই ফাইভত তোমালোকে পাছ কৰিবাহে এইটো লিখিবা মাৰ্চ এইটো তোমালোকে দুহেজাৰ পঁচিছতে পাছ কৰিবা সেইটো কাৰণে দুহেজাৰ পঁচিছ দিব লাগিব মাৰ্চ দুহেজাৰ পঁচিছ এনেকৈ লিখিব লাগিব আৰু ইয়াতে হৈছে নেম অফ ব্লক তোমালোকৰ স্কুলখন কোনটো ব্লকৰ আন্ধাত পৰে আমাৰতো বোকাহাটত পৰে এই কাৰণে আমি বোকাহাট ব্লক লিখিছোঁ তোমালোকৰ ব্লকটো কি হয় স্কুলৰ ছাৰ বাইদেউক সুধিলে বা ব্লকটো কি হয় সেইটো ছেইম ব্লগ এই তিনিটাতে লিখি দিবা ইয়াতো লিখিবা ব্লক ইয়াতো লিখিবা ইয়াতো লিখিবা নেম অফ ডিষ্ট্ৰিক্ট তোমালোকৰ ডিষ্ট্ৰিক্টখনৰ জিলাখনৰ নামটো ইয়াতো লিখিবা ইয়াতো লিখিবা ইয়াতো লিখিবা নেম অফ ষ্টেট ষ্টেটটো তুমি আছাম দিবা আছাম দিবা আছাম ইয়াতে ষ্টেটটো আছাম বুলি এই তিনিটা ঘৰতে তোমালোকে লিখি দিবা হ'ল ইয়াতে আহি গ'ল চিগনেচাৰ অফ কেণ্ডিডেট ইয়াতে কেণ্ডিডেটৰ চহীটো মাৰি দিব লাগিব ইয়াতে চিগনেচাৰ অফ পেৰেণ্টছ পেৰেণ্টছৰ চহীটো ইয়াতে মাৰি দিব লাগিব মৰাৰ পাছত এই তলতে আছে চিগনেচাৰ অফ হেডমাষ্টাৰ উইথ চিল স্কুলৰ হেডমাষ্টৰে ইয়াতে চহীটো মাৰি এনেকৈ চহীটো মাৰি ইয়াতে চিল মাৰি দিব লাগিব তেতিয়া তোমালোকৰ ফৰ্মখন এপ্ৰ'ভ হৈ যাব ইয়াতে পাছপ'ৰ্ট চাইজৰ ফটো কপি লগাই ল'বা ইয়াতে পাছপ'ৰ্ট চাইজৰ ফটো কপি লগাবা আৰু এই ফৰ্মখনৰ লাষ্ট ডেটটো হৈছে ষোল্ল ছেপ্টেম্বৰ দুহেজাৰ চৌবিছ হৈছে লাষ্ট ডেট তাৰ আগতে তোমালোকে কৰি ল'বা ভালকৈ মই বুজাই দিলোঁ ফৰ্মখন যদি বুজাত কিবা অসুবিধা হৈছে এইখন মই সম্পূৰ্ণ পূৰাই তোমালোকক দেখাই দিম আৰু এটা ভিডিঅ'ত আজি অলপমান তোমালোকে বুজি বুজাবলৈ চেষ্টা কৰিলোঁ যদি বুজি পালা তেনেহ'লে কমেণ্ট কৰা আৰু যদি বুজি পোৱা নাই তেনেহ'লে কোৱা যেন ভাল ভালকৈ দাদা এখন ভিডিঅ' বনাই দিয়ক আৰু আমি বুজি পোৱা নাই তেনেহ'লে মই ভালকৈ এখন এটা ভিডিঅ' বনাই দিম আৰু অনলাইনটো কেনেকৈ কৰে মই ভিডিঅ'টো বনাই থোৱা আছে ইউটিউবত মোৰ ভিডিঅ'টো তোমালোকে গ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক আছে লিংকটোত গৈ তোমালোকে ভিডিঅ'টো চাব পাৰি বা মই ভিডিঅ'টো বনাই থোৱা আছে এইটো নবোদয় অনলাইন কেনেকৈ কৰে মই বনাব পাৰিম আজি আছিলে ভিডিঅ'টো ইমানখিনিয়ে যদি ভিডিঅ'টো ভাল লাগে থেংক্স ফৰ ৱাট্ছিং আৰু চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নবোদয় অনলাইনৰ ভিডিঅ' মই দি থাকিম আৰু ইয়াত এডমিট কাৰ্ড কেতিয়া আহিব মই সকলোখিনি আপডেট দি থাকিম তোমালোকে জানিবা ভিডিঅ'টো এতিয়া ছাবস্ক্ৰাইব কৰি লোৱা থেংক্স ফৰ ৱাট্ছিং